দীক্ষিত শৰ্মা, আৰু ইতিমধ্যে সকলোৱে গম পাইছে যে দেশৰ প্ৰাক্তন বৈদেশিক মন্ত্ৰী, জ্যেষ্ঠ বিজেপিৰ নেত্ৰী সুষমা স্বৰাজৰ আকস্মিক বিয়োগ যোৱাকালি হয় আৰু ইতিমধ্যে অন্ত্যেষ্টিক্ৰিয়াও সম্পূৰ্ণ হৈছে। অসমৰ এগৰাকী বিজেপিৰ জ্যেষ্ঠ নেত্ৰী বিজয় চক্ৰৱৰ্তী খুবেই ঘনিষ্ঠ আছিল সুষমা স্বৰাজৰ সৈতে। বৰ্তমান প্ৰাক্তন গুৱাহাটীৰ সাংসদ আৰু জ্যেষ্ঠ বিজেপিৰ নেত্ৰী বিজয় চক্ৰৱৰ্তী আমাৰ লগত আছে। আমি তেওঁৰ লগত সেই কিছু কথা পাতিবলৈ বিচাৰিম। বাইদেউ, প্ৰথমে টাইমটোলৈ স্বাগতম জনাইছোঁ। আৰু এটা অকল্পনীয় এটা কথা কাৰণে এতিয়াও বিশ্বাস কৰিব পৰা নাই যে সুষমা স্বৰাজ আৰু নাই। কালি মানে কি হৈছে, সুষমা স্বৰাজৰ পৰিয়ালৰ লগত মোৰ ঘনিষ্ঠ জানাই, মই তেওঁৰ ঘৰৰ পৰাই ফোন পালোঁ প্ৰায় 9:15 ক'লে যে তেওঁলোকে তেওঁ মেডামজী বুলি মাতে, মেডামজী ভয়ানক ছিৰিয়াছ অৱস্থাত আমি এইমছলৈ ইতিমধ্যে পঠিয়াইছোঁ, আপোনাক খবৰটো দিলোঁ। মানে ভয়ানক ছিৰিয়াছ মানে কেনেকুৱা, তেওঁ ক'ব নোৱাৰিলে, কান্দিলে। তেতিয়া মই বুজিছোঁ যে মানে কথা ভাল নহয়, হয়তো কিবা ইতিমধ্যেও হৈছে। তাৰপিছত প্ৰায় 10:15 খবৰ পালোঁ যে সুষমা স্বৰাজৰ নাই। এতিয়া সুষমা স্বৰাজ নথকা কথাটো মানে বিশ্বাস কৰিবলৈ অত্যন্ত কঠিন। এতিয়া সুষমা স্বৰাজক মই প্ৰথমতে মানে বিভিন্ন খবৰ কাগজ, তেতিয়া নিউজ চেনেল নাছিলে ইমান, বিশেষকৈ খবৰ কাগজ বা আলোচনীৰ মাজত সুষমা স্বৰাজক মানে পাইছিলোঁ। তেতিয়া সুষমা স্বৰাজৰ বিষয়ে পঢ়িছোঁ, তেওঁ কেনেকৈ ইউনিভাৰ্চিটিত কেনেকৈ মানে ইউনিয়নত কেনেকৈ কাম কৰিছিলে, তাৰপিছত হাৰিয়ানাৰ কেনেকৈ তেখেতে হেৰি হ'ল, মন্ত্ৰী হ'ল, বিধায়িকা হ'ল, সেইবিলাক মানে তেওঁৰ ভাষণৰ কথা টুকুৰা টুকুৰ কেতিয়াবা পাইছোঁ আৰু মানুহজনীৰ ওপৰত প্ৰচণ্ড আকৰ্ষণ মই অনুভৱ কৰিছিলোঁ। তাৰপিছত মই 86 যেতিয়া ৰাজ্যসভাৰ মেম্বাৰ হ'লোঁ, মেম্বাৰ হোৱাৰ পিছত 1990 সুষমা স্বৰাজ ৰাজ্যসভাৰ সদস্য হৈ আহিলে, তেতিয়া দেখিছোঁ মানে সোমাই আহিছে চুটিচাপৰ মহিলাগৰাকী, মই এই সুষমা স্বৰাজ সেই প্ৰথম দেখিছোঁ মই, মানে মই চাইছোঁ খুব বেছি মই মানে ইমপ্ৰেছ হোৱা নাই, ধুনীয়া, মৰম লাগিছে। তাৰপিছত কি হ'ল মানে সেইদিনাখন মোৰ স্পষ্ট মন আছে, বাজেটৰ ওপৰত মানে ভাষণ আছিলে, প্ৰমোদ মহাজনে ভাষণ দিয়াৰ কথা আছিলে, কিন্তু প্ৰমোদ মহাজন থাকিব নোৱাৰাৰ কাৰণে সুষমা স্বৰাজক দায়িত্ব দিলোঁ, পিছত গম পালোঁ দায়িত্ব দিছে বুলি মই পিছত গম পালোঁ। তেওঁ যেতিয়া ভাষণ আৰম্ভ কৰিলে, ভাষণ যেতিয়া গৈছে প্ৰায় মেইন অপজিশ্যন লিডাৰ হিচাপে, হেৰি পাৰ্টি হিচাপে সুষমা স্বৰাজে প্ৰায় 45 ভাষণ দিছে। ভাষণৰ মানে এনেকুৱা ধৰণৰ মানে ভাষণ মই জীৱনত কেতিয়াও শুনা নাই। তেতিয়া প্ৰথম মই তেওঁৰ প্ৰতি আকৰ্ষিত হৈছোঁ। মই উঠি আহি পেলাই তেওঁক মই মানে নমস্কাৰ কৰিলোঁ, কৈছে মই কুলুৱানকে মই অসমৰ পৰা আহিছোঁ আৰু মই আপোনাৰ কথা শুনি আছিলোঁ, কিন্তু দেখা আৰু কথাৰ মাজত ইমান পাৰ্থক্য, তেতিয়া খুব হাঁহিলে। দেখা মানে মই চাপৰ তোমালোকে চাপৰ সেইটো কৈছে নেকি এনেকৈ কৈছে, তেতিয়া মই মানে সেই মানে সেই মুহূৰ্ততে মানুহজনৰ প্ৰতি মানে মোৰ এটা বেলেগ আকৰ্ষণ হৈ পৰিলে। তাৰপিছত লাহে লাহে, যদিও মোতকৈ যথেষ্ট সৰু, কিন্তু তথাপিও আমাৰ সেই বন্ধুত্বলৈ ৰূপায়িত হ'ল আৰু গাঢ় বন্ধুত্ব তাৰপিছত হ'ল। আৰু সুষমা স্বৰাজ আচলতে এগৰাকী মহিয়সী নাৰী বা কিবা ক'লেও নহয়, তেখেতে এটা ইনষ্টিটিউচন, নিজে এটা ইনষ্টিটিউচন, সুদীৰ্ঘ পৰিক্ৰমা কৰি আজি 2019 সুষমা স্বৰাজ গুচি গ'ল। কিছুদিনৰ আগলৈকে তেওঁ বৈদেশিক মন্ত্ৰী আছিলে, 3 মাহৰ আগলৈকে বৈদেশিক মন্ত্ৰী আছিলে, বিভিন্ন ধৰণৰ দায়িত্ব সুষমা স্বৰাজে পালন কৰিছিলে, অপজিশ্যন নেতা হিচাপে পালন কৰিছিলে, বিধায়িকা হিচাপে পালন কৰিছিলে, মন্ত্ৰী হিচাপে পালন কৰিছিলে, বা ইউনিয়নত থাকোঁতে যিখিনি কাম কৰিছিলে সেইখিনি, কিন্তু সকলোতকৈ বেছি সুষমা স্বৰাজে সাহস দেখুৱাইছিলে যেতিয়া তেখেত স্বাস্থ্যমন্ত্ৰী আছিলে আৰু তাৰপিছত যেতিয়া বৈদেশিক মন্ত্ৰী আছিলে, কোনো ধৰণৰ ভয় সংকোচ কৰা নাছিলে। তেতিয়া ভাৰতৰ মানুহ, ভাৰতীয় দূতাবাসৰ ব্যক্তিসকলক যেতিয়া বন্দী কৰি ৰাখিছিলে আফগানিস্তানত, সুষমা স্বৰাজ নিজে গৈছিলে। মানে অদম্য সাহস আৰু অত্যন্ত প্ৰত্যুৎপন্ন মতি, মানে অবিস্মৰণীয় স্মৃতিশক্তি হয়। মানে এনেকুৱা কিবা মুহূৰ্ত আছে নেকি মানে ৰাজনীতিৰ বাহিৰত, আপুনিতো বহুতবাৰ লগ পাইছিল, আপোনাৰ লগত বহুত ঘৰুৱা সম্পৰ্ক আছিলে, তো এনেকুৱা কিবা মুহূৰ্ত আছে নেকি মানে বৰ হাঁহি উঠা বা এনেকুৱা ধৰণৰ কিবা মুহূৰ্ত আপোনাৰ মনত আছে নেকি, মনত পৰে নেকি এতিয়া? আছে, বৰ ভাল নহয় কথাবিলাক। এবাৰ আমাৰ জয়পুৰত মিটিং হ'ল, আমি প্ৰায় 32-33 মহিলা গৈছোঁ, ৰুম মাত্ৰ 3, 2 সৰু 1 ডাঙৰ, সেইটো সুষমা স্বৰাজক দিছে। এতিয়া সুষমা স্বৰাজে অৱস্থাটো দেখিলে
দেখি ক'লে তোমালোকে এটা কাম কৰা, 10-12 ইয়ালৈ আহা, মাটিত বিচনা পাৰি দিয়া, এইখন বিচনা উলিয়াই দিয়া আৰু বাকীখিনি তাতে কিবা কৰি থাকা, আৰু তাৰপিছততো মানে টয়লেট এটা, বুজিছেনে? এতিয়া সুষমা স্বৰাজ এটা কণ্ডিশ্যন ৰাখিলে, ফাৰ্ষ্ট আমি নম্বৰ দি ল'ম, ফাৰ্ষ্ট নম্বৰ কিন্তু মই যাম, তাৰপিছত তোমালোক যাবা। তাৰমানে তেখেতৰ সেই সৰু সৰু কথাবিলাক, সৰু সৰু যিবোৰ কথা, সেইগৰাকী নেত্ৰীৰ এই সৰু সৰু কথাবিলাকত মানে যথেষ্ট আকৰ্ষণ হয়। মই যেতিয়া মানে যাৰ পিছত যেতিয়া হেৰি হ'ল, মোৰ কাপোৰ কানি পিন্ধাত বৰ জধলা, তেতিয়া মোক এদিন কৈছে, তুমি ইমান পঢ়া শুনা মানুহ ইংলিছত আহিবি আৰু প্ৰফেচাৰো আছিলে, ইমান বেয়াকৈ কাপোৰ পিন্ধা কিয়? মই পাটৰ কাপোৰ পিন্ধি গৈছোঁ, পাটৰ চেটা, মই চাইছোঁ পাটৰ চেটাত বহুত দামী। তেতিয়া সেই পাটৰ কাপোৰযোৰ প্ৰায় 2000 হ'ব, এতিয়া সেইযোৰ হয়তো 25,000 হ'ব। মই ইমান দামী কাপোৰ পিন্ধিছোঁ, তুমি দামী কাপোৰ পিন্ধা নহয়, সস্তীয়া পিন্ধা, কিন্তু ভালকৈ পিন্ধা, ইমান জধলাকৈ কিয় পিন্ধা? মানে এনেকুৱা ধৰণৰ কথাবিলাক। এবাৰ পাৰ্লিয়ামেণ্টত মানে ৰাজীৱ গান্ধীয়ে ভাষণ দি আছে, সুষমাই শুনি আছে, তেওঁ যেতিয়া মানে অলপ মানে খং উঠে বা হেৰি হয়, আঙুলিত টুকুৰিয়াই, মানে টেবুলখনৰ ওপৰত টুকুৰিয়াই, আমাৰ যিবিলাক বেঞ্চ থাকে তাত, মই তেতিয়া চাইছোঁ দেই, তেওঁৰ পিছৰ বেঞ্চখনতে মই বহিছোঁ, ঘপ কৰাই থিয় হৈ ক'লোঁ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া, যে আপুনি কৈছে হয় কথা, আপোনাৰ কথাবিলাক কোনো সংগতি নাই, আপুনি পাইলট মানুহ, গতিকে আপুনি ওপৰৰ পৰা পৃথিৱীখন চাই, ওপৰৰ পৰা ভাৰতখন চাই, তলৰ পৰা আপোনালোকে নাচায়, আমি জমিনী মানুহ, আমি তলৰ পৰা চাওঁ, আমি চব জানো, আৰু আপোনাৰ কোনো অভিজ্ঞতা নাইকিয়া, কেৱল আকাশৰ বায়ু সেৱা কৰিবলৈ আপুনি নাপায়, এৰোপ্লেনৰ ভিতৰত থাকে, গতিকে ভালকৈ উশাহ নিশাহ ল'বলৈ নাপায়, গতিকে আপোনাৰ কথাবিলাক কোনো স্পষ্টতা নাই আৰু সত্যতা নাই, ঠিক তেনেকুৱা ধৰণৰ স্পষ্টভাৱে মই তেখেতে ক'লে। আৰু এনেকুৱা হাঁহি উঠা কথা বহুত আছে, আৰু কথাই কথাই কি হয়, চাৰে চাৰি গায়, সেইটো মানে আপোনালোকে জানেই, পাৰ্লিয়ামেণ্টত যেতিয়া ভাষণ দিয়ে, যেতিয়া অপজিশ্যন মানে আছিলোঁ, তেতিয়া সুষমা স্বৰাজে যেতিয়া ভাষণ দিয়ে, চাৰে চাৰি গায়, তাৰপিছত গীতা মহাভাৰতৰ বিভিন্ন ধৰণৰ শ্লোক গায়, ধুনীয়া ধুনীয়া উৰ্দু শব্দৰে ভাষণটো সজাই পৰাই তোলে, আৰু হিষ্ট্ৰী মানে যিখিনি পুৰণা হিষ্ট্ৰী, তাহানি জৱাহৰলাল নেহৰুৰ দিনৰ পৰা আৰম্ভ কৰি ইন্দিৰা গান্ধীৰ পৰা আৰম্ভ কৰি গোটেইখিনি কথাৰ ৰেফাৰেন্স দি যেতিয়া কথাবিলাক কৈ যায়, মন্ত্ৰমুগ্ধৰ দৰে শুনি থাকে, যেনেকৈ মানুহে ফেটিখা পতা এনেকৈ থাকিলে তালৈ চাই থাকে, ক'ব নোৱাৰা হৈ চাই থাকে, অপজিশ্যনক ইমান বেয়াকৈ কয়, এবাৰ নৰসিংহৰাওকো কৈছে, কিন্তু অপজিশ্যনে কি হয়, তেওঁলোকে মানে বুজি নাপায় যে সুষমা স্বৰাজে কি কৰে, ধুনীয়া মানুহজনীয়ে ধুনীয়াভাৱে সাৱলীলভাৱে কথা কৈছে, সুন্দৰভাৱে কথা কৈছে, সেই কথাখিনি শুনি থাকি মন্ত্ৰমুগ্ধৰে শুনি থাকে, তাতেই শেষ হয়, আচৰিত। গতিকে তাৰ বাহিৰেও সুষমা স্বৰাজে ব্যক্তিগত জীৱনত, তেখেতৰ এজনী ছোৱালী আছিলে জানে আপোনালোকে, তেওঁৰ হাজবেণ্ড আছে, প্ৰায় মানে মাহেকত 2 চিনেমা তেওঁ চায়, কেতিয়াবা চিনেমা চাই খুব ভাল পাইছে, আৰু অমিতাভ বচ্চন বৰ তেওঁ প্ৰিয় হিৰো আছিলে, কথা বতৰা হয়, চিনেমা চাই ভাল পায়, আৰু বিশেষকৈ গজল খুব ভাল পাইছিলে, আৰু ভাল ৰেষ্টুৰেণ্টবিলাকত খাই পেলাই ভাল পাইছিলে, কেতিয়াবা আমি একেলগে খাওঁ, যথেষ্ট ফূৰ্তি হয়, আৰু যেতিয়া দোলন যাত্ৰাৰ সময়ত কি হয়, 3-4 দোলনা তেওঁ কৰে, যে ৰাধাকৃষ্ণৰ যে দোলন যাত্ৰা হয়, দোল যাত্ৰা কৰে, ঘৰতে ঘৰৰ কম্পাউণ্ডত কৈ আমাৰ মহিলাবিলাকক মাতে, আমাৰো ফূৰ্তি হয়, নাচ গান কৰে, সুষমা স্বৰাজে ওৰণি চৰণি লৈ ডাঙৰকৈ সেন্দুৰৰ ফুট লৈ মানে জ্বলিব, গান গাব, মানে এনেকুৱা মানে হেৰি হয় আমাৰ মাজত, ইমান জমি উঠে, আমি তেতিয়া ভাবিব নোৱাৰোঁ যে এইগৰাকী সুষমা স্বৰাজ মহান নেত্ৰী, যি অবিস্মৰণীয় এগৰাকী মহিলা, এনেকুৱা মহিলা আজি ভাৰতবৰ্ষত আজিলৈকে হোৱা নাই, হয়তো আৰু নহ'ব, সেই কথাটো মনত নাই। মোৰ অন্তিমটো প্ৰশ্ন, যিহেতু এতিয়া সুষমা স্বৰাজ আমাৰ মাজত নাই, এটা মুখ্যম আঘাত, এটা মুখ্যম ক্ষতি সমগ্ৰ দেশৰ বাবে, বিশেষকৈ পাৰ্টীৰ বাবে এটা ক্ষতি হয় নিশ্চয়, নাই সুষমা স্বৰাজ চাওক, কেৱল ভাৰতবৰ্ষৰে নহয়, বিজেপি দলৰ নহয়, সমগ্ৰ বিশ্বৰ বৰেণ্য এগৰাকী নেত্ৰী, অটল বিহাৰী বাজপেয়ীৰ পিছত ইমান পপুলাৰ, এতিয়া মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কথা নাই কোৱা, ইমান পপুলাৰ বোধহয়, জনপ্ৰিয়তা ইমান অৰ্জন কৰা নেত্ৰী, মানে নেত্ৰী হিচাপে নাই, কেৱল সুষমা স্বৰাজে এনেকুৱা জনপ্ৰিয়তা অৰ্জন কৰিছিল, গতিকে আৰু ভাৰতবৰ্ষত দলৰ বাহিৰেও দলৰ ঊৰ্ধত সুষমা স্বৰাজ যাব পাৰিছিল, আৰু দলীয় বোকাপানী, যিটো ৰাজনীতিত মহিলা আহিলে যিটো বোকাপানীৰ গাত চিতা লাগে, সুষমা স্বৰাজৰ গাত বোকাপানীৰ চিতা লগা নাছিল, এটা মানে গ্ৰেচফুল এগৰাকী মহিলা হিচাপে তেখেতে নিজক প্ৰতিষ্ঠা কৰিব পাৰিছিল, সেইটো সকলোতকৈ ডাঙৰ কথা, গতিকে সুষমা স্বৰাজৰ যি মানে অকস্মাত যি মৃত্যু, এই মৃত্যুৱে দলীয় ক্ষতি কৰিছে, দেশৰ ক্ষতি কৰিছে, চৰকাৰ যদিও নাই, চৰকাৰ যথেষ্ট তেওঁ আলোচনা বিলোচনা থাকে, তাত ক্ষতি হৈছে, আৰু চবতকৈ অপূৰণীয় ক্ষতি হৈছে আমাৰ মহিলা সমাজৰ, আমি সকলোৱে সুষমা স্বৰাজলৈ চাওঁ, এজন আদৰ্শ আমাৰ কাৰণে সুষমা স্বৰাজ এগৰাকী হৈছে আদৰ্শৰ মানদণ্ড, সেইটো অকস্মাত নাইকিয়া,
মই কালি ৰাতি 2 বজালৈকে শুব পৰা নাই। গতিকে মানে এনেকুৱা হয় চিধা গ'লে দুদিন দিল্লীত গ'লে বা থাকিলে দুদিন থাকি থাৰ্ড ডে সুষমা স্বৰাজৰ ঘৰলৈ যাওঁ, এনেকুৱা ধৰণৰ মানে সেইবিলাক ব্যক্তিগত কথা মই নকওঁ, কিন্তু কথা হৈছে কি এই ক্ষতিটো বোধহয় কেতিয়াও মানে পূৰণ নহ'ব। আৰু তেনেকুৱা এগৰাকী নেত্ৰী দেখাই শুনাই গাম্ভীৰ্যতা সকলো ফালৰ পৰাই এনেকুৱাকৈ নেত্ৰী অসমত ভাৰতবৰ্ষত বোধহয় বিৰল, আৰু ভাৰত মাতৃয়ে হয়তো জন্ম দিব নোৱাৰিব হয়। বাইদেউ আপুনি ইমান সময় দিলে তাৰ বাবে ধন্যবাদ জনাইছোঁ আপোনাক। এয়া আছিল বিজয়া চক্ৰৱৰ্তী বাইদেউ, সুষমা স্বৰাজৰ সৈতে তেখেতৰ যি বন্ধুত্ব বা তেওঁৰ যি যেনেকুৱা ধৰণৰ সম্পৰ্ক আছিল সেই সম্পৰ্কৰ কথা ক'লে। আৰু নিঃসন্দেহে সুষমা স্বৰাজৰ এই অকাল বা আকস্মিক বিয়োগে সমগ্ৰ দেশৰ বাবে এটা ক্ষতি কৰিলে। টাইম এইটোৰ বিশেষ অনুষ্ঠানৰ পৰা মই দীক্ষিত শৰ্মাই বৰ্তমান বিদায় লৈছোঁ। ধন্যবাদ, নমস্কাৰ।